Hey guys, welcome back to a new video and good morning from RAMDIA. Aro good morning from RAMDIA. Ibabe koisu mane moton maso RAMDIA. Ajot mon original ghor hoy. Aro etia mane goyasa ta video banabo. Aro hei video to mane aji mane ei video to hobo. Je mane amar RAMDIA ki ki ase amar jikhon mor gao. Ei gao khonot amar ki ki ase ki ki nai e koyasa robo. মানে আমার রামদিয়া গাঁওখানত কি কি আছে কি কি নাই বলকচোন আজি চাও আৰু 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 পোন প্ৰথমে আহিয়ে আমাৰ ঘৰৰ পৰা ওলাই আহিয়ে এইটো এল পি স্কুল আৰু যিটো এল পি স্কুলত মই পঢ়িছিলোঁ এইটো এল পি স্কুলত মই পঢ়ি কিনে ডাঙৰ হোৱা ইয়াতে পাঁচ বছৰ পঢ়িছোঁ আৰু আৰু মই স্কুলখনো দেখাম মই ক'ত হাই স্কুল ক'ত পঢ়িছিলোঁ এইখন মই এল পি স্কুল হয় আৰু এতিয়া বলকচোন আৰু আমাৰ সকলোখিনি দেখাম মানে মই যিখন এল পি স্কুলত পঢ়িছিলোঁ সেইখন এল পি স্কুল মই আহোঁতে দেখাম মানে এতিয়া অকণমান মানে ঘৰৰ ফালৰ পৰা আহোঁ কি কি আছে মানে সেইখিনি দেখাই আহোঁ আৰু এইখন হৈছে ছোৱালী হাইস্কুল মানে গাৰ্লছ হাইস্কুল এইখন আমি এতিয়া এইফালেদি যাম এই অলপ বনাই আছোঁ ৰ এই এইফালেদি যাওঁ এতিয়া আহোঁতে সেইফালেদি আহিম ধুনীয়াকৈ মানে আপোনাৰ তেতিয়া আৰু নামপৰা চকটো মানে ধুনীয়াকৈ দেখাই দিম আৰু আমাৰ মেইন চকটো আৰু এইখন হৈছে ৰামদিয়া গাৰ্লছ হাইস্কুল আৰু এই ভিডিঅ'টো এইকাৰণে বনালোঁ মই এটা আজি হৈছে 2021 বৰ্ষ তো 2021 গৈ কিনে যদি 2030 পায় বা 2040 পায় তেতিয়ালৈকে যাতে গম পাই যায় আগতে এনেকুৱা আছিল এতিয়া এইখিনি মানে চেঞ্জ হৈছে বা এইখিনি ডেভেলপ হৈছে বা এইখিনি মানে মানে ভাল হোৱাই নাই এইখিনি বস্তু বা তেনেকুৱা আৰু এইটো হৈছে কমত পেলাম আহোঁতে এইখিনি দেখাই দিম এটা কমাৰ হালি ৰয় আমাৰ ইয়াতে ৰামদিয়া মানে ৰামদিয়া অঞ্চলত এখনে মানে ইংলিছ মিডিয়ামৰ স্কুল আছে আৰু এইখন হৈছে ইয়াতে আছে এইখন ডেফাডেল ইংলিছ স্কুল ৰামদিয়া এইখন আপোনালোকে পোষ্টাৰটো চাব পাৰিছে আৰু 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 কৈ দিছোঁ মানে এইখন স্কুলখন আছে তাতে সেইখন সেইখন স্কুলখন কিন্তু মই এতিয়া তাতে নাযাওঁ কাৰণ বৰ্তমান ক্লাছ হৈ আছে আৰু এতিয়া মই আপোনাক দেখালোঁ এইখন এইখন ইয়াতে হয় আৰু এতিয়া মই আপোনালোকক দেখাম মানে লক্ষী পূজা ক'ত হয় আৰু আমাৰ লক্ষী পূজা ৰামদিয়াত লক্ষী পূজা হয় বঙালতলাত বঙালতলাত দুখনকৈ লক্ষী পূজা হয় মই আপোনালোকক দেখাই দিম ক'ত ক'ত হয় এইখন আছে ইয়াতে লক্ষী পূজা এইখন এইফালে এইখন স্কুলৰ লগত স্কুলখনৰ ফিল্ডতে হয় ইয়াতে হয় লক্ষী পূজা ইয়াতে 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 আপোনালোকে দেখিব পাৰিছেনে ইয়াতে হয় লক্ষী পূজা আৰু এতিয়া এইফালেদি যাম গৈ কিনে আৰু এখন হয় লক্ষী পূজা মানে দুখন হয় এতিয়া আপোনালোকে সেইখন দেখাম সেইখন ইয়াতে হয় এখন এখন ইয়াতে হয় আৰু এখন আপোনালোকৰ আগত আছে আপোনালোকক দেখাই দিম বলক মানে লক্ষী পূজা হোৱাৰ কথা কৈ আছিলোঁ অলপ আগতে সেই এইখন হয় ইয়াতে এইখন হয় ইয়াতে এইখন এইখন ফিল্ডত হয় সেইখন মানে পূজা আৰু আগত হয় সেইখন মানে দুখন হয় ইয়াতে বঙালতোলাতে চ' এতিয়া ইয়াতে আৰু এইবিলাক মানে মই বেছি ইনফৰ্মেশ্যনৰ দি কৈ নাথাকোঁ ভিডিঅ'টো বহুত দীঘল হৈ যাব মানে মই আজি মানে এটা উদ্দেশ্যৰে বনাইছোঁ ভিডিঅ'টো মানে শ্বৰ্টকৈ হ'লেও মানে কি কি আছে কি কি নাই সকলোখিনি দেখাবলৈ চ' ইয়াতে আৰু বেছি দেৰি কৰি নাথাকোঁ এতিয়া আপোনালোকক আৰু বহুত কিবা কিবি দেখাব লগা আছে আমাৰ ৰামদিয়াত মানে বহুত কিবা কিবি হয় চ' বহুত কিবা কিবি দেখাব লগা আছে তো বলক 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 আৰু আপোনালোকক মানে মই যাওঁতে কৈছিলোঁ যে এইফালে কমাৰথালী এখনো আছে এইখিনি এইখিনি ঠাইত কমাৰতোলা বুলি কোৱা হয় আৰু ইয়াতে সকলোবোৰ কমাৰৰ কাম কৰা হয় আৰু আহকচোন অকণমান দেখাই দিওঁ মানে দেখাই দিওঁ মানে ৰাস্তাতে যে মটৰ ব্লগিঙত যি উঠে আজি সেয়ে দিয়ক আৰু এইখন দেখিছেনে ধুনীয়াকৈ মানে সকলোবোৰ ইয়াতে কমাৰৰে কাম কৰে এই এখন আৰু এই চকটো চাব পাৰে এই এইটো চক আমাৰ নামপাৰা চক বুলি কয় আৰু এইটো চক মানে বহুত ডাঙৰ চক ৰামদিয়াৰ ভিতৰত মানে এইটো সকলোতকৈ ডাঙৰ চক হয় আপোনালোকে চাই লওক এবাৰ বস্তুখিনি আজি মানে ৰখিবৰ বা একদম হেৰি মানে একদম টাইম নাই কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব কাৰণ বহুত বস্তু দেখাব লগা আছে আৰু এইখন হৈছে আমাৰ মানে আমাৰ এটা ৰামদিয়াৰ মানে সকলোতকৈ ডাঙৰ কলেজ মানে বি চি এম চি আপোনালোকক বাৰু ভালকৈ মই দেখাই দিওঁ কলেজখন এইখনে হৈছে কলেজখন এখন বি চি এম চি মানে বীৰেণী চন্দ্ৰ মেধি মহাবিদ্যালয় এইখন হৈছে এইখন কলেজ তাৰমানে আমাৰ ৰামদিয়াৰ সকলো ডাঙৰ কলেজ বুলি ক'ব পাৰি এইখন 1992 চনত মানে স্থাপিত কৰা হৈছিল বীৰেণী চন্দ্ৰ মেধি কলেজ আৰু ৰাইজ মানে ইয়াতে ইয়াৰে ওপৰতে সঁহাৰি গ্ৰুপ অফ ৰামদিয়া মানে এটা ছ'চাইটি আছে তেনেকৈ আৰু বহুত ভাল কাম কৰে সিহঁতে মানে বহুত সহায় কৰে মানুহক আৰু মানে হেল্পফুল হয় সেই ছ'চাইটিটো আৰু ইয়াতে এইটো অৱস্থিত আৰু ইয়াক লগ পালোঁ ইয়াৰ এখন দোকান আৰু এতিয়া আমি যাওঁ ইয়াৰ পৰা মানে সঁহাৰি গ্ৰুপ হয় ৰামদিয়া বুলি যে ক'লোঁ তাতে মানে সেইটো সেইটো গ্ৰুপে মানে সেইটো ছ'চাইটি হয় এটা সেই ছ'চাইটিটোৱে মানে বহুত হেল্প কৰে মানুহক আৰু মানে বহুত সহায় কৰে আৰু বহুত ভাল কাম কৰি আছে আশা কৰিছোঁ আগলৈকেও কৰিব আৰু এইখন হৈছে আমাৰ আঞ্চলিক জাতীয় বিদ্যালয় ৰামদিয়াৰ আৰু ইয়াতে এটা পেট্ৰল পাম্প হোৱা কথা আছে কি বা হয় নাজানো এতিয়া হ'লে ভাল আছিল আৰু এতিয়া আপোনালোকক মই পঢ়া মানে স্কুলখন দেখাওঁ মই কোনখন স্কুলত পঢ়িছিলোঁ ধন্যবাদ
ইয়াতে ৰাস হয় মই কৈ আছোঁ কথাখিনি ইয়াতে ৰাস হয় কিবা কিবা কওঁ তাৰপৰা আপোনালোকক মই স্কুলখন দেখাই লওঁ এইখন আমাৰ এইখন স্কুল হয় ইয়াতে মই পঢ়িছিলোঁ ৰামদেৱ চতৰ মাধ্যমিক বিদ্যালয় অকণমান এইফালেদি দেখাই দিম আহক স্কুলখন দেখাই দিয়াৰ আগতে এটা কৈ থকা কৈ দিওঁ এইফালেদি গ'লেও আমাৰ হাজো লাওবাৰী এইফালেদি গ'লেও আমাৰ হাজো লাওবাৰী এইখন হৈছে আমাৰ স্কুল ইয়াতে আমি পঢ়িছিলোঁ ক্লাছ টেনলৈকে মেট্ৰিক দিছিলোঁ ইয়াৰ পৰা ৰামদেৱ চতৰ মাধ্যমিক বিদ্যালয় আৰু এতিয়া আমি ইয়াৰে ফিল্ডখনত যাওঁ অকণমান বোলক মাটি তুলিব বেছি দিন হোৱা নাই আৰু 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 ইয়াতে মই এটা কথা কৈ দিওঁ আপোনালোকক মানে ইয়াতে বম ডাঙৰ বিহু মেলা হয় দিয়ক বহাগৰ ছয় সাত তাৰিখে বিহু মেলা হয় এইখন ফিল্ডতে মই সেইবিলাক আপোনালোক গোটেইবোৰ সকলোবোৰ দেখাম আৰু ইয়াতে ৰাসো হয় বহুত ডাঙৰকৈ ৰাস হয় আপোনালোকে চাব পাৰে এবাৰ মানে কিমান ডাঙৰ হয় ফিল্ড এৰিয়াটো এইখন আমাৰ স্কুলখন কাষতে এইখন চাব পাৰে আপোনালোক কিমান ডাঙৰ এৰিয়া ফিল্ডখন হয় আৰু মানে আজি আজি আপোনালোকে মানে সৰু সৰুকৈ চাওক বস্তুবিলাক কেতিয়াবা মই পাৰিলে দীঘলকৈ দেখাম কাৰণ আজি মই গোটেই ৰামদিয়াখন কভাৰ কৰিম বুলি ভাবিছোঁ আৰু ইয়াতে ক্ৰিকেট খেলাও হয় ডে নাইট মানে সকলোবোৰ হয় আৰু ইয়াতে মই এইবাৰৰ পৰা আহিলে চব সকলোবোৰ মই ভিডিঅ' কৰি সকলোবোৰ ভিডিঅ' কৰি ইউটিউবত দিবলৈ মই চেষ্টা কৰিম আৰু এতিয়া আপোনাক আপোনালোকক আমাৰ ৰামদিয়াৰ বেংকটো দেখাওঁ বোলক আৰু এইটো সমবায়ৰ কিবা হেৰি ৰামদিয়া গাঁও পঞ্চায়তৰ সমবায় কি হলি নেকি আৰু এইটো হৈছে আমাৰ আসাম গ্ৰামীণ বিকাশ বেংক এইটো বেংক আৰু এইখন হৈছে ভৈঠেলি দেই এইখন ভৈঠেলি ভৈঠেলিও আমাৰ মানে মানে হাৰ্ট অফ মানে ৰামদিয়া আৰু নাপাৰাচক মানে হাৰ্ট অফ আমাৰ ৰামদিয়া মানে তেনেকৈ ক'ব পাৰি আৰু এইখন হৈছে কাজিপাৰা আৰু কাজিপাৰাৰ এইটো মছজিদ হৈ আছে এইটো মছজিদ হয় কাজিপাৰাত আৰু এনেকৈ ভৈঠেলি দি এনেকৈ সোমাই আহি কিনে এইটো কালিৰাম মেধি হাই স্কুল পোৱা যায় ইয়াতে আৰু ইয়াৰে পিছফালে আমি বহুত ক্ৰিকেট খেলিছিলোঁ এতিয়া নেখেলোঁ এতিয়া মানে তাতে খেলা নহয়ে প্ৰায় আৰু আমাৰ গাঁৱৰ এইখন হৈছে শ্বহীদ ফকীৰ ভৰালী গাঁও পঞ্চায়ত এইখন আৰু এইখন হৈছে আমাৰ শংকৰদেৱ স্কুল শংকৰদেৱ শিশু বিদ্যা নিকেতন ৰামদিয়া আৰু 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 এইখন হৈছে আমাৰ পুলিচ মানে আউটপোষ্ট এইখন এইখন গালি চালি নিদিলে হ'ল আৰু মোক পুলিচটো ৰামদিয়া আউটপোষ্ট এইখনে হ'ল আমাৰ ৰামদিয়া আউটপোষ্ট দেখিব পাৰিছে আপোনালোকে আৰু এতিয়া বলক এটা বহুত মানে ভাল মানে সত্ৰ আৰু সেই সত্ৰটোত মানে বহুত মানিব লগা সত্ৰ সেইটো হৈছে পুৰাভিতা সত্ৰ তালৈকে যাওঁ আৰু ইয়াতে মানে মই এটা কথা কৈ দিওঁ যে বহুতো বস্তু হয়তো নাহিব পাৰে ভিডিঅ'টোত কাৰণ গোটেইখিনি মই কৰি যাম যিখিনি মানে কৰিব লগা আছে এই মানে ৰামদিয়াত মানে যি যি দেখাব লগা আছে মই গোটেইখিনি দেখাম কিন্তু ভিডিঅ'টোত কিছুমান দীঘল হৈ যাব বা ভিডিঅ'টো মানে বুজিব পাৰিছে আৰু আপোনালোকে চ' মানে কিছুমান মিলাব নোৱাৰি মানে এডিটিঙত কিছুমান মিলাবও নোৱাৰে আপোনালোকে নিশ্চয় বুজিব পাৰিছে কথাখিনি মই কি ক'ব বিচাৰিছোঁ হয়তো মোৰ মুখেৰে ওলাব মানে ফুটি ওলোৱা নাই কিন্তু মই মানে পাৰালৈকে দেখামে যিখিনি পাৰোঁ লাগিলে মানে দীঘলে হৈ যাওক তথাপি মই গোটেইখিনি দেখাবলৈ মই চেষ্টা কৰিম পুৰাভিতা সত্ৰটো পামে আৰু এই তাতে অকণমান আগত আৰু মানে 100 মিটাৰমান গ'লে কিন্তু মই কৈ দিওঁ এইটো ক'ত অৱস্থিত এইটো হৈছে মানে ৰামদিয়াৰ চৌধুৰী পৰা এইটোতো আপোনালোকে দেখিব পাৰিছেনে এইটো আৰু এইটো মানে বহুত মানিব লগা সত্ৰ দিয়ক মানে ইয়াতে মানে মানে মানুহে মানে বহুত মানে এইটো সত্ৰক আৰু এইটো সত্ৰই বহুতো মানে বুজিব পাৰিছোঁ আৰু আপোনালোকে আমি এইটো সত্ৰ বহুত মানো আজি এইখিনিয়ে দেখালোঁ আৰু আপোনালোকক মানে মই ইয়াতে দেখাম ইয়াতে মানে বহুত ডাঙৰ মানে এই পুৰাভিতাৰ লাড়ু আমি মানে পুৰাভিতাৰ লাড়ু দিয়া বুলি কওঁ মানে ইয়াতে মানে এখন বহুত ডাঙৰ মানে মানে পূজা কৰে আৰু সিদিনা চ' মই সিদিনা নিশ্চয় কেমেৰা লৈ আহিবলৈ চেষ্টা কৰিম আৰু কেমেৰা লৈ আহি ভিডিঅ' বনাই আপোনালোকক দেখাম সিদিনা আৰু এতিয়া বলক আমাৰ দুৰ্গা পূজা ক'ত হয় চাওঁ দুৰ্গা পূজাও হয় আমাৰ ইয়াতে দুৰ্গা পূজা লক্ষ্মী পূজা কালী পূজা মাৰৈ পূজা গণেশ পূজা জগদ্ধাত্ৰী পূজা সকলোখিনি হয় দিয়ক ৰাস মানে গোটেইখিনি হয় আৰু নোহোৱা একোৱে নাই কিন্তু এইটো ভিডিঅ'ত ইমানখিনি মই দেখাব পৰা দেখাব চাগে নোৱাৰিম ত' মই যেতিয়া মানে বিহু হ'ব ৰাস হ'ব মেলা হ'ব অমুক হ'ব তমুক হ'ব মানে যি যি হয় মই সকলোবোৰ মানে এটেণ্ড কৰিবলৈ চেষ্টা কৰিম আৰু সেইদিনা মানে মই এটা ভিডিঅ' বনাই আপোনালোকক প্ৰপাৰ ভিডিঅ' এটা বনাই সকলোখিনি মই দেখাবলৈ মই চেষ্টা কৰিম এতিয়া মানে জাষ্ট চাওক আমাৰ ৰামদিয়াখন মানে কি কি আছে এইটো হৈছে আমাৰ মানে দুৰ্গা পূজা হয় ইয়াতে সস্তৰত এইটো দুৰ্গা পূজা হয় ইয়াতে আৰু ইয়াতো কি কৰিছে মই ধৰিব পৰা নাই দেই বহুত দিন মই অহা নাই এইটো চাই লওক এবাৰ আপোনালোকে ইয়াতে হয় শ্ৰী শ্ৰী লেংটা কিবা গোপীনাথ সত্ৰ নেকি মই আজিয়ে ভালকৈ পঢ়িলোঁ এইটো
আর ইয়াতে কিবা হয় কি হয়েছে মানে কব ধরব পড়া নাই নতুনকে মানে এই তো করেছে সাগে না মঙ্গ হয় না তো মো কব না দে তো কি হয়েছে আর আপনা মো সাব নাকি মো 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 সাব নাকি কি মান আছে ইয়াতে আর আপনার কাতে মো সাব মো ও দেখিছে না কি মান মো আছে দেখিছে না তে গনিব নারে মানে আর ইয়াতে ইমান মো আছে কিন্তু আজি লগে ইয়াতে আমরা কামুরা মা কাকু হুনা নাই এইবিলাকে ভাল লাগে মানে না কামুরেলে গোটেইবোৰে থাকক একো প্ৰব্লেম নাই কিন্তু কামুৰিলেহে এখন থাকিলে বৰ দিগদাৰ আৰু আমাৰ ইয়াৰে দেখা আপোনালোকৰ হস্পিটেল আৰু এইখন হৈছে আমাৰ ইয়াৰে চৰকাৰী হস্পিটেল এবাৰ সোমাই দিওঁ নেকি গালি দিলেও দিলা আৰু সোমাই থওঁতে আৰু পাৰিনে পাৰি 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 আৰু এইখন হৈছে আমাৰ ইয়াৰে হস্পিটেল এতিয়া মোৰ কাম নাই বাৰু এনেই আহিছোঁ হ'লেও দেখাই দিলোঁ আপোনালোকক চৰকাৰী হস্পিটেল এইখন আৰু এতিয়াতো আপোনালোকক মই গোটেইখিনি দেখালোঁৱে আৰু যদি কিবা ৰৈ গৈছে কোনো একো বেয়া যাতে নাপায় আমাৰ ৰামদিয়াৰ মানুহে সেয়ে আশা কৰিছোঁ কেতিয়াবা নিশ্চয় আৰু এদিন ভিডিঅ' বনাম সেইদিনা হয়তো যিবিলাক দেখুৱা নাই সেইবিলাক দেখাবলৈ মই চেষ্টা কৰিম হ'ব এতিয়া মই আপোনালোকক কৈছিলোঁ যে মই পঢ়া এল পি স্কুল এখনতে পঢ়িছিলোঁ মই এল পি স্কুলত এইখন এল পি স্কুলত পঢ়িছিলোঁ মই আৰু ইয়াতে পঢ়ি পঢ়ি পাঁচ বছৰ পঢ়ি ডাঙৰ হৈছোঁ চ' বহুত ভাল লাগে আৰু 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 ৰ'ব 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 মেইন বস্তুটোৱে দেখোন পাহৰি গৈছোঁ আমাৰ পূজা হয়তো আমাৰো পূজা হয় বম ডাঙৰ পূজা হয় আপোনালোকক মই গোটেইখিনি দেখাই দিম বলক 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 ইয়াতে পূজা হয় আমাৰ ইয়াতে অলপ ভিডিঅ' ইয়াতে পূজা হয় আমাৰ ইয়াতে জগদ্ধাত্ৰী পূজা আপোনালোকৰ নাম শুনিছেনে নাই জগদ্ধাত্ৰী পূজা মই আপোনালোকক গোটেইখিনি মই দেখাই দিম এইটো আমাৰ মেইন মন্দিৰ এইটো আমাৰ মেইন মন্দিৰ হয় তাতে আৰু ইয়াতে দোকান চোকান পূজা চজা চব সকলোবোৰ হয় ইয়াতে আৰু ইয়াতে আমি ক্ৰিকেটো খেলোঁ দিয়ক আৰু এইটো আমাৰ অংগনবাদী ইয়াতে সঁচা কৈছোঁ বহুত ডাঙৰকৈ পূজা হয় মানে চবতে ডাঙৰকৈ পূজা হয় জানো কিন্তু আমাৰ ইয়াতে আৰু ভাল লাগে কাৰণ সেই জগদ্ধাত্ৰী পূজা মানে সকলোতে নহয় সেইবাবে বেছি ভাল লাগে আৰু এতিয়া বোলক আপোনালোকক মানে অলপ নদীৰ ফালে লৈ যাওঁ আৰু নদীটো দেখাই থাকে তাতে মই ভিডিঅ'টো শেষ কৰিম আৰু সেই নদীটো হৈছে আমাৰ কাঁহীবাৰী ফালে যাম কাঁহীবাৰী নদী আৰু এইটো হৈছে নদী আৰু এই নদীটোত আমি যোৱাকালি গা ধুই গৈছোঁ বিশ্বাস কৰক আপোনালোকে যোৱাকালি মানে হেৰি তাৰিখে আপোনাৰ তাৰিখটো কৰিছিলোঁ বাৰু এইটো মই ভিডিঅ'টো বা কেতিয়াবা আপলোড কৰোঁ এই ভিডিঅ'টো মই 16 মাৰ্চৰ দিনা মানে শ্বুট কৰি আছোঁ আৰু 15 মাৰ্চৰ দিনা ইয়াতে গা ধুই গৈছে ক'ত গা ধুই গৈছে আপোনালোকক দেখাই দিছোঁ আৰু লিপষ্টিক নহ'লে হ'ল আৰু ইয়াতে আৰু এইটো হৈছে নদী এতিয়া বৰ্তমান পানী নাই কিন্তু পানী আহিলে বহুত ভয়াৱহ পৰিস্থিতি হয় দিয়ক এই নদীবিলাকত আমি যোৱাকালি ইয়াতে গাড়ীছোঁ মানে এটা সকামত আহিছিলোঁ দিয়ক আপোনালোকে এতিয়া কি সকাম কি কথা আমি নকওঁ এটা সকামত আহিছিলোঁ আৰু ইয়াতে আমি গা ধুই গৈছিলোঁ আৰু এইবিলাক দেখিছেনে কলগছ চলগছ আছে আমিহে হেৰি কৰা মানে ইয়াতে অনা এইবিলাক আৰুতো আপোনালোকতো আজি মোৰ ফেচটো মানে এতিয়ালৈকে ভিডিঅ'টো শেষেই হ'ব চাগে গোটেইখিনি আপোনালোকে দেখিলে মই দেখুৱাই নাই চ' এতিয়ালৈকে মানে মই আজি গোটেইটো মানে মটৰ ভ্লগিং কৰিছোঁ আৰু আপোনালোকক মানে গোটেইখিনি ৰামদিয়াত দেখালোঁ আৰু কি বহুখিনি মই সেইটো দেখাব পৰা নাই চ' মই নেক্সট বাৰত মই আপোনালোকক দেখাই দিম মানে এতিয়া ভিডিঅ'টো নহ'লে বহুত দীঘল হৈ যাব আৰু যিখিনি মানে মানে মেইন মেইন বস্তু সেইখিনি পোনপ্ৰথমতে দেখাই লওঁ তাৰপিছত আৰু যিখিনি ৰৈ যায় বা কেতিয়াবা নেক্সট এটা ভিডিঅ'ত দেখাই দিম আৰু আৰু এইবিলাক দেখিছেনে পানী কি ধুনীয়াকৈ অ' ইয়াতে দুখনমান ফটো উঠিব লাগিব আজি সেইখিনি ইনষ্টাগ্ৰামত দিব লাগিব আৰু আজি ভিডিঅ'টো মানে বনোৱা এটা উদ্দেশ্য মানে আমাৰ ৰামদিয়া গাঁওখন আপোনালোকে চাওক যিহেতুকে মই ৰামদিয়াৰে ল'ৰা আৰু আমাৰ যিহেতুকে মই বৰ্তমান ইউটিউবত ভিডিঅ' বনাই আছোঁ চ' মই ভাবিছোঁ কি আমাৰ গাঁওখন দেখাই দিওঁ এবাৰ ইউটিউবতে আজি বুলি নহয় যদি 5 বছৰ পিছতো যদি মানুহে চায় তেতিয়া গম পাব যে এইখিনি ডেভেলপ হ'ল দিয়া বা সেইখিনি ডেভেলপ হোৱা নাই মানে 5 বছৰ আগত এনেকুৱা আছিল এতিয়া 5 বছৰ পিছত তেনেকুৱা হ'ল বা 10 বছৰ পিছত তেনেকুৱা হ'ল মানে সেইটো ভাবতে মই বনালোঁ আৰু যদি ঘৰতে আছিল ভাবিলোঁ কি গাঁওখনে দেখাই দিওঁ চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে যদি ভাল পাইছে এটা লাইক কৰিব যদি চেনেলটোত নতুন কৰি আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব ত' আজিলৈ বাই বাই।